নমস্কাৰ বন্ধুসকল আজি মই বনাইছো একেবাৰে জুতি লগা মুৰ্গীৰ ঝাল পিয়াজি ৰেচিপি বন্ধুসকল একেবাৰে কম উপকৰণেৰে মুৰ্গীৰ এই ঝাল পিয়াজি ৰেচিপিটো কেনেকৈনো বনাব পাৰি আহকচোন চাও বহুত জুতি লগা ৰেচিপি হয় এটো আপোনালোকে কিন্তু ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে লগত থাকিব Welcome to Rana's Lifestyle. এয়া চাব পাৰিছে ইয়াতে 1 কিলো মুৰ্গীৰ মাংস ব্ৰইলাৰ মুৰ্গীৰ মাংস হয় আৰু এইখিনি মই আদা আৰু ভিনেগাৰ দি অলপ সময় মেৰিনেট কৰি ৰাখিছিলো আৰু এতিয়া এটা পেন উঠাই দিছো আৰু এইখিনি মই অলপমান ফ্ৰাই কৰি লম তো পেনত তেল দিছো আৰু ইয়াৰ পিছত তেল গৰম হোৱাৰ পিছত মাংসখিনি ইয়াতে ফ্ৰাই কৰি লম মই
পিয়াজটো ব্ৰাউন হোৱাৰ পিছত মাংসটো কিছু সময় ভাজি লৈছো তাৰ পিছত শুকান জলকীয়া সৰু সৰু কৰি কাটি ৰাখি ভিজাই ৰাখিছিলো মই আদাৰ পানীখিনিত যিটো পানীখিনিত মাংসটো ভিজাই ৰাখা আছিল তো সেইখিনিও দি দিছিলো আপোনালোকে দেখিবই পাৰিছিল আৰু এতিয়া অলপমান ইলাইচি আৰু ডালচিনি দিছো আৰু লৰাই দিছো কিছু সময় পিছতে আমাৰ এই মাংসৰ জাল পিয়াজি ৰেচিপি ৰেডি হৈ যাব আপোনালোকে দেখি থাকক আৰু অলপমান ভাজি থাকিব লাগিব আৰু অলপ উপকৰণ দিব বাকি আছে কোনোই নাযাব সকলোৱে চাই থাকক বহুত টেস্টি ৰেচিপি হয় আপোনালোকেও বনাই খাব পাৰিব আৰু বহুত ইজিও হয় মই অলপমান জিৰাও দিছো ইয়াতে নিদিলেও হয় বাৰু কিন্তু মই অলপ দি দিছো হালধি দিয়া নাই অনলি I don't think so. No, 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 no. I don't think so. No, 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 no. It's never, ever, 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 ever gonna happen. I don't think so. No, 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 no. I don't think so. No, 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 no. It's never, ever, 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 ever gonna happen. I don't think so. No, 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 no. ইয়াতে মই এচামুচ ঘি দি লৈছো তো আৰু এটা উপকৰণ বাকি আছে ঘি দি অলপমান লৰাই ঢাকি ৰাখিছো আৰু নুমাবৰ সময়ত এটা উপকৰণ দিব লাগিব আপোনালোকে সদায় সকলোৰে লগত থাকিব আৰু হেকলৈকে চাই যাব ধন্যবাদ সকলোকে ভিডিওটো চাই থকাৰ কাৰণে Maybe someday you'll have it your way. Maybe someday it'll all work out. Until then, nope, a nope, a nope, a nope, definitely nope, a nope, nope, a nope. Probably never, ever, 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 ever gonna happen. Oh no. এই ৰেচিপিটো কিন্তু আপোনালোকে এমাহলৈকে ৰাখিব পাৰিব ল'ৰা-ছোৱালী বাহিৰত থাকিলে এটো পঠাই দিব পাৰিব মই মাজে মাজে পঠাই দিও লৰাক পিছে এইবাৰ ঈদত মই লৰা আহা নাই কিন্তু ঈদত বনাইছো তাৰ কাৰণে ৰাখি দিছো এতিয়াও ফ্ৰিজত আছে আৰু আহিলে আৰু বনাম বাৰু অলপে আছে বন্ধু বান্ধৱীসকল ভিডিওটো কেনেকুৱা লাগিছে কমেন্টত জনাব নাপাহৰিব আৰু যিসকল বন্ধু বান্ধৱীয়ে আজি মোৰ ভিডিও প্ৰথমবাৰ চাইছে তেওঁক বহুত ধন্যবাদ জনাইছো আৰু যদি মোৰ ভিডিওটো ভাল লাগে তা লাইক কৰি দিব আৰু কমেন্ট শেয়াৰ কৰিব নাপাহৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি যাব বেল আইকন প্ৰেছ কৰি নটিফিকেশন বেল অল কৰি দি যাব যাতে মোৰ ভিডিও আহিলে আপোনাৰ ওচৰলৈ নটিফিকেশন গুচি যায় থ্যাংক ইউ সো মাচ সকলোকে এতিয়া দেখিব পাইছে বন্ধু বান্ধৱীসকল ভাজা হৈ গল অলপ সময় পিছত মই অলপমান পানী দিম আৰু পানী দি কিছু সময় ঢাকি ৰাখিম আৰু হে পানীখিনি শুকাই যোৱা পৰ্যন্ত অলপমান হিজাই লম যেহেতু পানী দিয়া হোৱা নাই মাংসখিনি ভাজা আছিল অলপ ডাঠ আছে আৰু যদি অলপ নৰম পাব বিচাৰে তেনেহলে অলপমান পানী দি আৰু এবাৰ হিজাই লব আৰু যদি ডাঠে ভাল পায় তেনেহলে তেনেকৈ থাকিব দিব পানী নিদিলেও একো নাই বাৰু তো আপোনালোকে হেকলৈকে লগত থাকক কমপ্লিট কৰি যাব যিসকল বন্ধু বান্ধৱীয়ে এতিয়ালৈকে মোৰ ভিডিওটো চাই আছে তেওঁলোকক বহুত বহুত আন্তৰিক অভিনন্দন জনাইছো বন্ধুসকল আপোনালোকৰ এনেকুৱা মৰম আৰু আশীৰ্বাদে মোক সদায় অনুপ্ৰেৰণা দি থাকে আৰু বহুত ধুনীয়া ধুনীয়া কমেন্টে মোক ভিডিও বনাবলৈ আৰু উৎসাহ যোগায় যদিও মোৰ ভিডিও ইমান ভাল নহয় বাৰু আপোনালোকৰ মৰমে মোক বাৰে বাৰে ভিডিও বনাবলৈ আৰু উৎসাহ দিয়ে থ্যাংক ইউ সো মাচ সকলো বন্ধু বান্ধৱীকে